নমস্কাৰ ক্লাছ টেন অসমীয়াৰ দুটা কবিতা বৰগীত আৰু জিকিৰ দুইটা কবিতাৰে মূল ভাৱ এজন ষ্টুডেণ্টে ৰিকুৱেষ্ট কৰিছিলে চ' আজি আমি সেইখিনি ডিছকাছ কৰিম প্ৰথমতে আমি আৰম্ভ কৰিম বৰগীতৰ মূল ভাৱ যিটো কবিতা আছে অসমীয়াৰ ক্লাছ টেনৰ শৰীৰ মহিমা অপাৰ যোগসিদ্ধ পুৰুষেও তেওঁক ধ্যান কৰে নিগম শাস্ত্ৰই তেওঁক বিচাৰি নাপায় আৰু তেওঁৰ মহিমাৰ কথা কৈয়ো শেষ কৰিব নোৱাৰি এনেহেন পৰম মহিমাময় শৰিক উপলব্ধি কৰাটো সাধাৰণ মানুহৰ বাবে তেনেই অসম্ভৱ বিষয় বিকলত আতুৰ হৈ কষ্ট পোৱা মানুহে শৰীৰ চৰণত আশ্ৰয় লৈ সেই কষ্টৰ পৰা মুক্তি লাভ কৰিব পাৰে ভকতৰ বাবে শৰীৰ চৰণ যুগল হ'ল পৰম ধৰ্ম আৰু ভকতৰ বাবে শৰীৰ হ'ল জীৱনস্বৰূপ শৰীৰ মহিমাৰ কথা বাদ দি তেওঁলোকে অন্য কোনো কথা চিন্তা কৰা নাই শৰীৰ চৰণ যুগল হ'ল পৰম ধন শৰীৰ ওচৰত অজস্ৰ ধন সোণ তেওঁলোকৰ বাবে মূল্যহীন শৰীক লাভ কৰিবৰ বাবে ভকতে হাজাৰ হাজাৰ বছৰ ধৰি কাঠৰ প্ৰাৰ্থনা কৰে যাতে শৰীৰ চৰণ যুগলত আশ্ৰয় ল'ব পাৰে আৰু জীৱনৰ শেষ সময়খিনি তেওঁ চৰণতে সমাপ্ত কৰিব বিচাৰে সেইবাবে তেওঁলোকে কাঠৰ বাবে শৰীৰক প্ৰাৰ্থনা কৰে যাতে শৰীৰ জীৱনে মৰণে তেওঁলোকৰ লগ নেৰে গতিকে মূলভাৱ ইমানখিনিয়ে হয় তোমালোকে যদি আৰু তোমালোকৰ কিবা লাইনছ থাকে বা এক্সট্ৰা তোমালোকৰ স্কুলত দিয়ে তাতো তোমালোকে এড কৰিব পাৰা মোটামুটি ইমানখিনি লিখিলেই হৈ যাব নেক্সট আমি জিকিৰ যিটো কবিতা আছে তাৰ মূলভাৱ লিখোঁ আজান ফকীৰৰ দ্বাৰা ৰচিত জিকিৰ কবিতাৰ মাজেৰে আল্লাৰ স্বৰূপ মনৰ মাজৰ মনৰ মন তথা আত্মাৰ প্ৰকৃতি আৰু আল্লাক লাভ কৰাৰ পথ দাঙি ধৰা হৈছে গীতিকাৰে আল্লাক দয়াৰ অধিকাৰী বুলি সম্বোধন কৰি তেওঁক নিৰাপদে সৎ সংসাৰ সমুদ্ৰ পাৰ কৰি নিবলৈ আল্লাৰ ওচৰত মিনতি কৰিছে তেওঁৰ নিজৰ অস্থিৰ মনক আল্লাৰ নামত স্মৰণ কৰিবলৈ আৰু গুৰুচৰণত শৰণ ল'বলৈ আহ্বান জনাইছে যিদৰে পানীত তৃষ্ণাৰ গুণ আৰু জুইত জাৰ দূৰ কৰিবলৈ গুণ নিহিত হৈ থাকে ঠিক সেইদৰে এজন প্ৰকৃত মুছলমানৰ অন্তৰতো ভগৱানৰ দুট বিৰাজমান হৈ থাকে বুলি গীতিকাৰে কৈছে কিন্তু পানীৰ পিয়াঁহত আঁতোৰজনে পানীৰ অস্তিত্ব আৰু জাৰত কঁপি থকাজনে জুইৰ অস্তিত্বৰ কথা নাজানিলে তেওঁৰ তৃষ্ণা আৰু জাৰৰ কঁপনি দূৰ কৰিবলৈ প্ৰয়োজনীয় বস্তুক হাবাথুৰি খালেও বিচাৰি নাপায় ঠিক তেনেদৰে মায়াৰ আবদ্ধ মানুহে নিজৰ হৃদয়ৰ বিৰাজ মন হৈ থকা ভগৱানক চিনি নাপায় মক্কা তিৰবেণী আদি ঠাইত ভগৱানক বিচাৰি হাবাথুৰি খায় মানুহৰ আত্মা স আত্মা সজাত বন্দী হৈ থকা এটা মইনা চৰাই সদৃশ সামান্য সুৰুঙা পালে সজাই সজাৰ মইনা হাবিলৈ উৰি যায় একেদৰে আত্মায়ো কোনো এক মুহূৰ্তত মানৱ দেহ ত্যাগ কৰি গুচি যায় আত্মাই দেহৰ দেহ ত্যাগ কৰাৰ পাছতেই মানুহৰ দেহটো বিলাই নোহোৱা হৈ যায় উপৰোক্ত কথাখিনি বৰ্ণনাখিনিয়ে হ'ল জিকিৰ কবিতাৰ সা গীতটিৰ সাৱল্য মূল ভাৱ গতিকে এই দুটা হয় এন্সাৰটো চ' অতি ইম্পৰ্টেণ্ট হয় ইয়াৰ অলমষ্ট চান্সেছ আছে কবিতা তোমাৰ কোনোবা এটা কুৱেশ্যন এক্সামত অহা আৰু ভালকৈ এইখিনি লিখিবা আৰু এক্সট্ৰা লাইন থাকিলেও এড কৰিব পাৰা তাৰ কোনো আপত্তি নাই কিন্তু যিমান পাৰে স্পেচিফিক কৰি নিজৰ লাইনখিনি শুদ্ধকৈ লিখিবা আজি ভিডিঅ'টো ইমানখিনিয়ে থেংক ইউ